নমস্কাৰ, মোৰ নাম বিশ্বজ্যোতি শৰ্মা। মোৰ এই ফাৰ্মখন আপোনাৰ চুতনগাঁৱত অৱস্থিত। যোৱা যি এই বানপানী হ'ল, এইটো আপোনাৰ হাকলা নদীৰ মথাউৰি এটা আছিল ওচৰতে, মথাউৰিটো ভাঙিল। ভাঙাৰ কাৰণে যি বান হ'ল, সেই বানে মোৰ গোটেই ফাৰ্মখনৰ বানৰ কবলত পৰিল, ডুবি গ'ল। আৰু মোৰ ইয়াতে আপোনাৰ মই চ'ত মাহতে আপোনাৰ স্পন বনাইছিলোঁ। গোটেই স্পনবিলাক এতিয়া ফিংগাৰলিংছ মানে হাতৰ আঙুলি জোখৰ মাছ পোনা হৈ গৈছিল। গতিকে সেই গোটেই মাছৰ পোনা ওলাই গুচি গ'ল। আৰু তাতকৈ ডাঙৰ কথা হৈছে, মোৰ যিটো মানে ষ্টক আছিল আপোনাৰ গাভিনী মাছৰ, যিটো ষ্টক কৰি থৈ দিছিল, সেই গাভিনী মাছখিনি ওলাই গুচি গ'ল। গতিকে ক'ব গ'লে মোটামুটি আপোনাৰ 20 লাখ টকাটোৰ মানৰ মাল ওলাই গৈছে, আৰু মানে মাছ ওলাই গৈছে। আৰু ইয়াতে টোটেল মোৰ 8টা পুখুৰী আছিল। 8টা পুখুৰীত আপোনাৰ 40 বিঘাত এই ফাৰ্মখন আছে। আৰু গোটেইকেইটা পুখুৰীৰ পানীৰ তলত মানে ক'ব গ'লে। আৰু মোৰ ইয়াতে এটা আপোনালোকক জনাব পাৰি ভাল লাগিব, মোৰ ইয়াতে এটা মানে ৱৰ্ল্ড ফিছৰ তৰফৰ পৰা মোৱা মাছ আৰু পুঠি মাছৰ ওপৰত এটা প্ৰজেক্ট, ৰিচাৰ্চ প্ৰজেক্ট এটা চলি আছিল। তাৰ কাৰণে মোৰ এটা পুখুৰীত মানে টেংক এটাত মই আপোনাৰ মোৱা মাছ আৰু পুঠি মাছো ষ্টক কৰি থৈ দিয়া আছিল, সেইবিলাকো ওলাই গ'ল। আৰু সেইটো মানে মোক বহুত নতুন এটা বস্তু শিকিলোঁ হয়, সেই বস্তুটোৰ কাৰণে বহুত ডাঙৰ এটা হেম্পাৰ হৈছে। আৰু এই প্ৰজেক্টটো 2 বছৰৰ কাৰণে আছিল, ৰিচাৰ্চ প্ৰজেক্ট। আৰু গতিকে এই বস্তুটোত মানে বহুত লছ হৈছে। আৰু এইটো প্ৰজেক্টটো আপোনাৰ 20 লাখ টকাৰ প্ৰজেক্ট আছিল। এতিয়াতো লছটো আৰু বহুত ডাঙৰ লছ ক'ব গ'লে। গতিকে চৰকাৰক এটা অনুৰোধ জনাম যাতে এনেকুৱা আমাৰ ডাঙৰ ফাৰ্মাৰ্ছবিলাকৰ কাৰণে অকণমান কথা চিন্তা কৰে, যাতে আমি আকৌ এগেইন মাছৰ পোনাখিনি আমি যাতে কৃষকখিনিৰ মাজত বিতৰণ কৰিব পাৰোঁ, বা কৃষকক যাতে আকৌ মাছটোৰ পোনাটো আমি দিব পাৰোঁ, তাৰ ব্যৱস্থাটো যদি চৰকাৰৰ ফালৰ পৰা অকণমান চিন্তা কৰে, তেতিয়াহ'লে মোৰ লগতে আন অজস্ৰ কৃষকো মানে উপকৃত হ'ব। নহ'লে ইয়াতেতো আপোনাৰ চবৰে পুখুৰীয়ে ওলাই গুচি গৈছে মাছ।